নমস্কাৰ, আজি মই দুটি পিঠা ৰেচিপি লৈ আহিছোঁ। আহকচোন চাওঁ কিনো পিঠা ৰেচিপি লৈ আহিছোঁ। এয়া চিয়াল ৰুটি আৰু তেল পিঠা, যিটো গুড়ৰ পিঠা। এয়া গুড়ৰ পিঠা বনাবৰ কাৰণে মই অলপমান গুড় এইদৰে পানীত গুলি লৈছোঁ, আৰু চিয়াল ৰুটিৰ কাৰণে এয়া অলপ চেনি দেখিছে নহয় গৰম পানীত গলাই লৈছোঁ। আৰু এতিয়া মই চিয়াল ৰুটিৰ কাৰণে পিঠাগুড়িখিনি এইদৰে চেনিত গুলি ল'ম। এয়া দুকাপ, ডেৰ কাপ আৱৈ চাউলৰ পিঠাগুড়ি দিছোঁ চিয়াল ৰুটি বনাবৰ কাৰণে, আৰু এয়া আধা কাপ চুজি দিছোঁ, আৰু আধা কাপ ময়দা দিছোঁ। এয়া দেখিছে নহয়, আৰু এয়া অলপমান ইলাচি গুড়ি দিছোঁ। আপোনালোকে যিমান বনায় সেইটো জোখত পিঠা গুড়ি ল'ব। আৰু এতিয়া মই এয়া চেনি পানীখিনি, যিখিনি চেনি গলাই ৰাখিছিলোঁ চেনি পানীখিনিয়ে এইদৰে পিঠাখিনি মই গুলি লৈছোঁ। ইয়াত দেখিছে নহয় এইটো জোখতে লৈছোঁ। এইটো জোখত ল'লে চিয়াৰ ৰুটিকেইটা খাবলৈ খুব ভাল হয়, খুব কোমল হয়। আৰু এতিয়া এইদৰে মই কেইঘণ্টামান সময় এইদৰে ঢাকি ৰাখি দিম অলপ কোমল হ'বৰ কাৰণে। ইয়াত দেখিছে নহয় এইটো জোখতে ল'লে খুব ধুনীয়া হয় পিঠাকেইটা। আৰু এতিয়া গুড়ৰ পিঠাখিনিও মই এইদৰে গুলি ল'ম। এয়া দুকাপ মই পিঠাগুড়ি লৈছোঁ আৱৈ চাউলৰ, আৰু এতিয়া এই গুড় পানীখিনিয়ে মই গুলি ল'ম। খুব কম খৰচতে হোৱা পিঠা, খাবলৈ খুব ভাল হয়। এয়া দেখিছে নহয় দুটা বস্তুৱে হৈ যায়, এয়া আৱৈ চাউলৰ পিঠা আৰু গুড়ৰ পানী হয়, গুড় এয়া গুলি লৈছিলোঁ। এইদৰে মই অকণ অকণকৈ দি পিঠাখিনি গুলি লৈছোঁ। আৰু এতিয়া দুইখিনি মই কেইঘণ্টামান সময় কাৰণে ঢাকি ৰাখি দিম, তাৰপাছত পিঠাকেইটা বনাম। আৰু এয়া কেইঘণ্টামান ৰখাৰ পাছত মই পিঠাকেইটা বনাম। এয়া গুড়ৰ পিঠাখিনিত মই অলপ লং ইলাচি গুড়ি দিছোঁ। ইয়াত দেখিছে নহয় এইটো জোখতে ৰাখিলে খুব ধুনীয়া হয় পিঠাকেইটা। ভুৰ ভুৰণি দেখিছে নহয় কিমান ধুনীয়াকৈ ফুট উঠিছে। আৰু এয়া মই চিয়াল ৰুটি বনাম। এয়া ইয়াত মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ চিয়াল ৰুটি বনাবৰ কাৰণে। এতিয়া এইটো এটা দেখিছে নহয়, আপোনালোকে এটা সৰু ষ্টীলৰ বাতি বা ল'ব পাৰে। মই এটা চাইকেলৰ বেলটো লৈছোঁ চিয়াল ৰুটি বনাবৰ কাৰণে। ইয়াত দেখিছে নহয় এটা টেমাত এইদৰে মই ভৰাই লৈ দিছোঁ। আপোনালোকে হাতেৰেও দিব পাৰে, সেইটো নিজৰ এটা টিপছ। ইয়াত দেখিছে নহয় কিমান ধুনীয়া হৈছে পিঠাটো, কিমান ধুনীয়াকৈ ফুলি উঠিছে। তাত কোনো মই বেকিং ব্যৱহাৰ কৰা নাই, অকল চেনি পানী আৰু পিঠাগুড়ি দিয়ে বনাইছোঁ। এয়া চাওকচোন কিমান ধুনীয়াকৈ পিঠাটো হৈছে। এইদৰে মই গোটেই পিঠাখিনি বনাম। ইয়াত দেখিছে নহয় পিঠাটো কিমান ধুনীয়া হৈছে। ইয়াত দেখিছে নহয় এটা ডিবাত মই এইদৰে ভৰাই লৈ পিঠাখিনি দিছোঁ।
আৰু এতিয়া মই গুড়ৰ পিঠাকেইটা বনাম। এই চিয়া ৰুটি বনোৱা তেলখিনিতে মই গুড়ৰ পিঠাকেইটা বনাম। আৰু এইদৰে এখন সৰু চামুচেৰে এইদৰে দিছোঁ। এয়া চাওকচোন, পিঠাকেইটা ইমান ধুনীয়াকৈ ফুলি উঠিছে। খুব কম খৰচতে হোৱা তেল পিঠা হয়, দুটা বস্তুৱে হৈ গৈছে। এয়া চাওকচোন, পিঠাটো ইমান ধুনীয়াকৈ ফুলি উঠিছে। যিহেতু মই এখন হাতে মোবাইলটো ধৰি আছোঁ আৰু এখন হাতে বনাই থকা হৈছে, গতিকে ভালদৰে মই দেখুৱাব পৰা নাই। এয়া চাওকচোন, পিঠাটো কিমান ধুনীয়া হৈছে। এয়া মোৰ পিঠাকেইটা ৰেডি হৈ গ'ল। মই গোটেই পিঠাখিনি পুৰা নাই, অলপমান পুৰিছোঁ। যদি মোৰ ভিডিঅ'টি ভাল পাইছে, আপোনালোকে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব।